ক্রয় করে নাকি? যদিহে আপুনি পানি ক্রয় করে তেতিয়াহলে আপোনাৰ বাবে অত্যন্ত এটা জরুরি খবৰ এই মুহূৰ্তত লৈ আহিছো। পানি ক্রয় করা সকলৰ বাবে অত্যন্ত এটা জরুরি খবৰ। সবিশেষ এই মুহূৰ্তত জনাব বিচাৰিছো, পুনৰবাৰ জনাইছো যে পানীৰ অভাৱত ভোগা সকলৰ বাবে এটা জরুরি খবৰ, মূলত পানি ক্রয় করা সকলৰ বাবে এটা জরুরি খবৰ। শীঘ্ৰে প্ৰতিটো পৰিয়ালে লাভ কৰিব পানীৰ সংযোগ। অহা এক মাৰ্চৰ পৰা পানীৰ সংযোগৰ বাবে কৰিব পাৰিব আবেদন। কেনেকৈ পানীৰ সংযোগৰ বাবে আবেদন কৰিব আপুনি? আবেদন কৰিবলৈ লগ ইন কৰক gmdwsb.in অথবা GJB এপ্লিকেশ্যন যোগেও কৰিব পাৰে আবেদন। মহানগৰীৰ কোন কোন এলেকাৰ লোকে কৰিব পাৰিব আবেদন? সন্দৰ্ভত তথ্য আমি জনাব বিচাৰিছোঁ। ৰামচা হিল, গান্ধীবস্তি, নেহৰু ষ্টেডিয়াম, ইছলামপুৰ, হাজি আশ্ৰম ৰোড, লাচিত নগৰ, ইস্কন মন্দিৰ, বৰা ছাৰ্ভিচ, সৈনিক ভৱনৰ পৰা বিগ বজাৰলৈ, ৰাজগড়ৰ মূল পথৰ লগতে ভঙাগড়ৰ অংশ, বৰ্তমানলৈ 4,700 পৰিয়ালক প্ৰদান কৰা হৈছে পানীৰ সংযোগ। গুৱাহাটী মহানগৰীৰ নাগৰিকসকলৰ বাবে অত্যন্ত এটা জৰুৰী খবৰ। পানী যোগান প্ৰকল্পৰ ক্ষেত্ৰত এটা নতুন খোজ বুলিব লাগিব। এক মাৰ্চৰ পৰা আৰম্ভ হ'ব এই পানীৰ সংযোগ। কেনেকৈ আপুনি আপোনাৰ পানীৰ বাবে সংযোগ কৰিব? তথ্য এই মুহূৰ্তত জনাইছোঁ। আপুনি আবেদন কৰিবৰ বাবে লগ ইন কৰিব লাগিব gmdwsb.in অথবা GJB এপ্লিকেশ্যন যোগেও আপুনি আবেদন কৰিব পাৰে। মহানগৰীৰ যিসমূহ এলেকাত এই দিয়া হৈছে সবিশেষ জনাইছোঁ। ৰামচা হিল, গান্ধীবস্তি, নেহৰু ষ্টেডিয়াম, ইছলামপুৰ, হাজি, মুছাফিৰ খানা, আশ্ৰম লুট, লাচিত নগৰ, বৰা ছাৰ্ভিচ আৰু সৈনিক ভৱনৰ পৰা বিগ বজাৰলৈ, ৰাজগড়ৰ মূল পথৰ লগতে ভঙাগড়ৰ এক অংশ, বৰ্তমানলৈকে 4,700 পৰিয়ালক প্ৰদান কৰা হৈছে পানীৰ সংযোগ। জৰুৰী খবৰ এই মুহূৰ্তত জনাইছোঁ। পুনৰ এবাৰ গ্ৰাফিক্স প্লেটৰ জৰিয়তে সবিশেষ খবৰ জনাই ল'ব বিচাৰিছোঁ। পানীৰ অভাৱত ভোগা সকলৰ বাবে জৰুৰী এটা খবৰ এই মুহূৰ্তত জনাইছো আমি, পুনৰবাৰ জনাম। শীঘ্ৰে প্ৰতিটো পৰিয়ালে লাভ কৰিব পানী সংযোগ। অহা এক মাৰ্চৰ পৰা পানীৰ সংযোগৰ বাবে কৰিব পাৰিব আপুনি আবেদন। কেনেকৈ পানীৰ সংযোগৰ বাবে আবেদন কৰিব আপুনি? তথ্য এই মুহূৰ্তত জনাব বিচাৰিছো। আবেদন কৰিবলৈ লগ ইন কৰক gmdwsb.in অথবা GJB এপ্লিকেশ্যন যোগেও কৰিব পাৰিব আপুনি আবেদন। মহানগৰীৰ কোন কোন এলেকাৰ লোকে লাভ কৰিব পাৰিব আবেদন, সেই সন্দৰ্ভতো বিস্তৃত তথ্য জনাইছোঁ। ৰামচা হিল, গান্ধীবস্তি, নেহৰু ষ্টেডিয়াম, ইছলামপুৰ, হাজি, মুছাফিৰ খানা, আশ্ৰম লুট, লাচিত নগৰ, ইস্কন মন্দিৰ, বৰা ছাৰ্ভিচ, লগতে সৈনিক ভৱনৰ পৰা বিগ বজাৰলৈ, ৰাজগড়ৰ মূল পথৰ লগতে ভঙাগড়ৰ অংশ, বৰ্তমানলৈ 4,700 পৰিয়ালক প্ৰদান কৰা হৈছে পানীৰ সংযোগ।